নমস্কাৰ ছাৰ বাইদেউসকল, এ বি এডুকেশ্যন ইউটিউব চেনেলটোলৈ আপোনালোকক স্বাগতম জনাইছোঁ। কেন্দ্ৰীয় চৰকাৰৰ কৰ্মচাৰীৰ ডি এ বৃদ্ধি হ'লে ৰাজ্যিক কৰ্মচাৰীৰ লগতে পেঞ্চনাৰসকলৰো ডি এ বৃদ্ধি হয়। ইতিমধ্যে 3% ডি এ বৃদ্ধি হৈ 34% হৈছেগৈ। অহা জুলাই মাহত কিমান শতাংশ ডি এ বৃদ্ধি পাব সেই সম্পৰ্কে এই ভিডিঅ'টোত আলোচনা কৰিম। ভিডিঅ'টো ভাল লাগিলে লাইক কৰিব, বন্ধুবৰ্গৰ মাজত শ্বেয়াৰ কৰিব। আনহাতে আপুনি যদি প্ৰথমবাৰৰ বাবে আমাৰ চেনেলটো চাই আছে, তেনেহ'লে চৰকাৰী কৰ্মচাৰীৰ লগত জড়িত শেহতীয়া খবৰবোৰ নিয়মীয়াকৈ পাবলৈ আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব, লগতে কাষত থকা নটিফিকেশ্যন বেলটো অন কৰিবলৈ নাপাহৰিব। গতিকে আহকচোন, সময় নষ্ট নকৰি ভিডিঅ'টো আৰম্ভ কৰক। ছাৰ বাইদেউসকল, আপোনালোকে নিশ্চয় জানে যে বছৰত 2 বাৰ মুৰুগীয়া বানচ বৃদ্ধি হয়। এবাৰ জানুৱাৰী মাহত আৰু দ্বিতীয়বাৰ জুলাই মাহত মুৰুগীয়া বানচ বা ডি এ বৃদ্ধি পায়। যোৱা এপ্ৰিল মাহত 3% বৃদ্ধি হৈ 34% হৈছেগৈ। এই ডি এ বৃদ্ধি হয় AICPIয়ে প্ৰকাশ কৰা সূচকাংকৰ ওপৰত। জানুৱাৰী আৰু ফেব্ৰুৱাৰী মাহৰ সূচকাংক বেছি আশাজনক নাছিল। জানুৱাৰী মাহত 121.1 আৰু ফেব্ৰুৱাৰী মাহত 0.1% কমি 125 সূচকাংক প্ৰকাশ পাইছিল। যদিও মাৰ্চ মাহৰ সূচকাংক বৃদ্ধি হৈছে আৰু বৃদ্ধি হৈ 126 পইণ্ট হৈছে, আৰু যিটো ডাইৰেক্ট ফেব্ৰুৱাৰীৰ তুলনাত 1 পইণ্ট বৃদ্ধি পাইছে। এয়া নিশ্চয় চৰকাৰী কৰ্মচাৰীসকলৰ বাবে বহুত ভাল খবৰ। বৰ্তমানলৈকে বৃদ্ধি পোৱা সূচকাংক মতে 2% মৰুগীয়া বানচ বৃদ্ধি কনফাৰ্ম হৈছে, আৰু এপ্ৰিল মাহত যদিহে এনেদৰে সূচকাংক বৃদ্ধি পায় তেনেহ'লে 3% মৰুগীয়া বানচ বৃদ্ধি পাব। এতিয়াও মে' আৰু জুন মাহৰ সূচকাংশ প্ৰকাশ পাবলৈ বাকী আছে। যদিহে এনেদৰে সূচকাংক বৃদ্ধি হয় তেনেহ'লে অহা জুলাই মাহত বৃদ্ধি পাবলগীয়া মৰুগীয়া বানচৰ পৰিমাণ 4% হ'বগৈ। এয়া নিশ্চয় কৰ্মচাৰীসকলৰ বাবে ভাল খবৰ। বহুতে ভাবিব পাৰে যে ডি এ বৃদ্ধি হ'বলৈ এতিয়াও 2 মাহ আছে, এতিয়াই ইয়াৰ আলোচনা কিয়? ইয়াৰ কাৰণ হ'ল, ময়ো এজন অসম চৰকাৰৰ অধীনৰ নিয়মীয়া চৰকাৰী কৰ্মচাৰী। AICPIয়ে প্ৰকাশ কৰা ডি এ বৃদ্ধিৰ সূচকাংকৰ ওপৰত নজৰ দি থাকোঁ, আৰু ময়ো ভাবোঁ যে ডি এৰ পৰিমাণ বেছিকৈ বৃদ্ধি হওক তেতিয়া দৰমহা বৃদ্ধি হয়। সেয়েহে চৰকাৰী কৰ্মচাৰীৰ লগত জড়িত শেহতীয়া খবৰবোৰ নিয়মীয়াভাৱে দিবলৈ চেষ্টা কৰক। আপুনি যদি প্ৰথমবাৰৰ বাবে আমাৰ চেনেলটো চাই আছে, নাইবা এতিয়াও যদি আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই, তেনেহ'লে চৰকাৰী কৰ্মচাৰীৰ লগত জড়িত শেহতীয়া খবৰবোৰ নিয়মীয়াভাৱে পাবলৈ আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব, আৰু কাষত থকা নটিফিকেশ্যন বেলটো অন কৰিবলৈ নাপাহৰিব। ছাৰ বাইদেউসকল, এতিয়ালৈকে AICPIয়ে প্ৰকাশ কৰা সূচকাংক মতে 2% বৃদ্ধি হৈছে। এপ্ৰিল মাহত সূচকাংক ঠিকে থাকিলে 3% বৃদ্ধি পাব, আনহাতে পৰৱৰ্তী 2 মাহত সূচকাংক বৃদ্ধি হ'লে 4% মুৰুগীয়া বানচ বৃদ্ধি নিশ্চিত। এয়া আছিল আপোনালোকৰ সৈতে শ্বেয়াৰ কৰিবলগীয়া ডি এ বৃদ্ধি সম্পৰ্কীয় ভাল খবৰটো। যদিহে ভিডিঅ'টো ভাল লাগিছে তেনেহ'লে বন্ধুবৰ্গৰ মাজত শ্বেয়াৰ কৰিব। ভিডিঅ'টো চোৱাৰ বাবে ধন্যবাদ।